কি খবৰ সকলো ভালেই আছে নিশ্চয় ন ময়ো আছোঁ মনে মনে কথা এটা কৰোঁ ল'ব আজি কি জানে আজি আমাৰ বিবাহ বাৰ্ষিকী সাতাইছ বছৰ হ'ল আজি কিন্তু ডাঙৰ কথাটো কি জানে এই যে আমাৰ বিবাহ বাৰ্ষিকীৰ দিনটো মোৰ মন মানুহজনৰ আজিলৈকে মনত নাথাকিল সাতাইছ বছৰ আজি সাতাইছ বছৰত ভৰি থ'লে কিন্তু কোনোটো বছৰতে তেওঁৰ মনত নাথাকিল মই মাজে মাজে মনত পেলাই দিওঁ দুই এটা বছৰত কেতিয়াবা নিদিওঁ কেতিয়াবা দুই এটা বছৰত মনত পেলাই দিওঁ যাহ কেনেকৈ পাৰ হৈ গ'ল পঁচিছ বছৰ বয়সত এটা প্লেনিং কৰিছিলোঁ যে আমি পঁচিছ বছৰীয়া বিবাহ বাৰ্ষিকীটো ডাঙৰকৈ পাতিম মানুহ অলপ মাতিম ফূৰ্তি কৰিম এনেকুৱা ধৰণৰ এটা প্লেনিং কৰি থাকোঁতে সেই বছৰটোৱে মানুহজনৰ অসুখ হ'ল আৰু আমাৰ বিবাহ বাৰ্ষিকীৰ দিনত দিনটোত তেওঁ হস্পিটেলত ভৰ্তি হ'ব লগা হ'ল প্ৰায় আঠ দিন হস্পিটেলত থাকিব লগা হ'ল আৰু তাৰ পিছত মানে মোৰ আৰু মনত পেলাই দিবলৈ মন নাযায় যে আমাৰ এইটো বিবাহ বাৰ্ষিকী চৈধ্য ডিচেম্বৰ আমাৰ বিবাহ বাৰ্ষিকী নাইণ্টিন নাইণ্টি চেভেনৰ চৈধ্য ডিচেম্বৰত আমাৰ বিয়া হৈছিল আৰু তেওঁৰ কোনো দিনেই মনত নাথাকিল আজিও মনত নাই আৰু আজি ঘৰতো নাই এনেকৈ পাৰ হ'ল সাতাইছটা বছৰ আৰু সাতাইছটা বছৰ পাৰ হোৱাৰ পিছত উপলব্ধি কৰিছোঁ যে বিবাহ বাৰ্ষিকী মনত থাকক বা নাথাকক কিন্তু জীৱনত স্বামী স্ত্ৰী ইজনৰ আনজনৰ যিমান প্ৰয়োজন আন কোনো বস্তুৱে সেই প্ৰয়োজনীয়তা পূৰণ কৰিব নোৱাৰে আপোনাৰ জীৱনত অজস্ৰ বন্ধু থাকিব পাৰে বান্ধৱী থাকিব পাৰে আপোনাৰ জীৱনত অজস্ৰ ভাল পোৱা মানুহ থাকিব পাৰে কিন্তু বাস্তৱ জীৱনত আপোনাৰ কাৰণে আপোনাৰ স্বামী বা আপোনাৰ পত্নীৰ যি বন্ধুত্ব যি প্ৰেম সেয়া কাৰো লগত কেতিয়াও তুলনা কৰিব নোৱাৰে জীৱনটোত আপুনি সাহসী হ'বলৈ আগবাঢ়ি যাবলৈ আপোনালোক দুয়োজনৰ স্বামী স্ত্ৰীৰ সম্পৰ্কটো মজবুত হ'ব লাগিব দৃঢ় হ'ব লাগিব ইজনে আনজনক গভীৰ বিশ্বাস শ্ৰদ্ধা আৰু আন্তৰিকতা কৰিব লাগিব আই লাভ ইউ বুলি নক'লেও কেয়াৰ কৰি বুজাই দিব লাগিব যে য়েছ আই লাভ ইউ কেয়াৰিংটো বহুত ডাঙৰ কথা ইজনে আনজনৰ প্ৰতি কেয়াৰ কৰাটো বহুত ডাঙৰ কথা তাত আপোনাৰ মুখেৰে একো নক'লেও হৈ যায় আপোনাৰ ব্যৱহাৰতে গোটেইখিনি ফুটি উঠে গতিকে তেনেকুৱা আৰু মোৰ ক্ষেত্ৰতো মোৰ জীৱনটোৰ যদি পৰিৱৰ্তন হৈছে বিয়াৰ পিছত হৈছে বিয়াৰ আগৰ জীৱনটো মোৰ যথেষ্ট কষ্ট যথেষ্ট টেনশ্যন মানুহৰ তুচ্চ তাৎছিল্য তেনেকৈ পাৰ হৈছিল বুলি ক'লেও বৰ এটা ভুল কৰা নহয় মানুহক প্ৰতি মুহূৰ্ততে বিশ্বাস কৰো আৰু বিশ্বাসঘাতকতাই বাৰে বাৰে কলিজা ভাঙে এনেকুৱা জীৱন পাৰ কৰিছো প্ৰত্যেকটো মুহূৰ্তত দোষ নাথাকিলেও দোষবোৰ মানুহে নিজ মোৰ ফালে তুৱাই দিয়ে একো এটা দোষ কৰা নাই অথচ দোষৰ বুলি মইয়ে হওঁ একো মানে কি বুলি কম অপৰাধ নকৰাকৈ বহুত বাৰ বহুত শাস্তি খাইছোঁ বিয়াৰ আগৰ জীৱনটোত কিন্তু মোৰ মানুহজন দুৰ্দান্ত সাহসী সেইটো কথা মই কওঁ দুৰ্দান্ত সাহসী আৰু কেতিয়াও আনৰ কথাত ভুল নাযায় নিজৰ বিচাৰ বিবেচনাৰে সকলো কথা আলোচনা কৰে আৰু নিজৰ বিবে বিচাৰ বিবেচনাৰেহে সিদ্ধান্তটো লয় আৰু সেইকাৰণে মানে বিয়াৰ পিছত মই নিৰ্ভয়ে থাকিব পাৰিছোঁ কপালত এই ফটোৰ শিৰত এই সেন্দুলখন যিদিনা লৈছোঁ সেইদিনাৰ পৰাই অফুৰন্ত সাহসী হৈ গৈছোঁ জীৱনৰ নতুন বাটবোৰ বিচাৰি লোৱাত সহায় হৈছে বিয়াৰ পিছৰ পৰা মানুহজনে সাহস দিছে তেওঁ কৈছে যে সদায় ভাল কাম কৰিবা নিজৰ ভাল লগা কাম কৰিবা তাত কোনোবাই কিবা কয় সেই কথাত কেতিয়াও গুৰুত্ব নিদিবা আৰু সেইকাৰণে সকলো কাম নিৰ্ভয়ে কৰি যাব পাৰিছোঁ কেতিয়াও কাৰো অন্যায় নকৰাকৈ আগতে অন্যায় নকৰাকৈ কাম কৰিলেও দুখ মানে হৈছিল মানুহে বিনা কাৰণত বহুত কথা কৈছিল কিন্তু এতিয়া কোনেও একো ক'ব নোৱাৰে আৰু কোনেও ক'লেও যিহেতুকে মোৰ মানুহজনে মোক ছাপৰ্ট কৰে সাহস দিয়ে গতিকে কোনোবাই কিবা ক'লেও গাত নালাগে গতিকে আশীৰ্বাদ কৰিব এনেকৈ যেন চলি যাব পাৰোঁ বিবাহ বাৰ্ষিকীত তেওঁৰ মনত থাকক বা নাথাকক মোৰ প্ৰতি তেওঁৰ যি আস্থা গভীৰতা প্ৰেম ভালপোৱা সেইখিনি অটুত থাকক তেওঁৰ সুস্বাস্থ্য সদায় কামনা কৰোঁ আৰু সুস্বাস্থ্যৰ অধিকাৰী হৈ থাকক মানুহে বিপদত পেলাবলৈ মানুহে মানে কি বুলি ক'ম আৰু মানুহে অবাবতে কষ্ট মনৰ কষ্ট বহুত মানুহে বহুত দি থৈ দিছে কিন্তু সেইবিলাকো পাহৰি গৈছোঁ এটা কাৰণতে যে মানুহজনে যথেষ্ট সহযোগ কৰে যথেষ্ট সাহস দিয়ে সহযোগ কৰে গতিকে সেইকাৰণে মানুহে কষ্ট দিলেও মানুহৰ সেই কষ্টবোৰক পাহৰি থাকোঁ কিন্তু কিছুমান কথা কেতিয়াবা অন্তৰত লাগি থাকে সেইটোও মই নকওঁ যে শব্দৰ যি আঘাত মানুহৰ শব্দৰ আঘাত মানুহে সোনকালে পাহৰি নাযায় হয়নে নহয় কিন্তু তথাপিও দাম্পত্য জীৱনত আপোনাৰ যদি ইজন ইজনে আনজনৰ সহযোগী হৈ থাকে তেতিয়াহ'লে বহুত কথা উজু হৈ যায় এই কথা অলপ আগতেও এগৰাকী মোৰ গ্ৰাহকৰ সৈতে পাতিছিলোঁ যে জীৱনত আপোনাৰ জীৱনসংগীজনৰ লগত বন্ধুত্ব থকাটো আটাইতকৈ দৰকাৰী কথা আৰু তেওঁৰ সমান বন্ধুবোধই পৃথিৱীত আন কোনো হ'ব নোৱাৰে সকলোৱে বিশ্বাসঘাতকতা কৰিব পাৰে সকলোৱে এৰি থৈ যাব পাৰে কিন্তু আপোনাৰ জীৱনসংগীয়ে আপোনাক কেতিয়াও এৰি থৈ নাযায় প্ৰকৃত আজিকালি কিছুমানে যে এৰি থৈ যায় সেইবিলাক প্ৰকৃত নহয় কেতিয়াও প্ৰকৃত জীৱনসংগীয়ে যাক জীৱনসংগী বুলি কৈছে জনমে জনমে তেওঁ কেতিয়াও এইবিলাক নকৰে তেওঁ পতিয়ে হওক বা পত্নীয়ে হওক কেতিয়াও এনেকুৱা নকৰে তেওঁ সদায় আপোনাৰ প্ৰেম আপোনাৰ ভাল পোৱাৰ যি সেই গভীৰতা উপলব্ধি কৰিব পাৰে তেওঁ কেতিয়াও এইবিলাক নকৰে তেওঁ সদায় আপোনাক সহযোগ কৰিব যিকোনো বিপদৰ সময়ত ভাল হৈ তেওঁই থিয় দিব আপোনাৰ ওচৰত গতিকে আজিৰ বিবাহ বাৰ্ষিকীৰ দিনটো যদিও যদিও তেওঁ নাই যদিও মানে দূৰত আছে নাই মানে দূৰত আছে যদিও তেওঁ গম পোৱা নাই তথাপিও মাজে মাজে মই মোৰ বিয়াখনক লৈ মই নিজেই গৰ্বিত হওঁ যে হয় এজন ঈশ্বৰে মোক ভাল মানুহ দিছে যিজন মানুহে মোৰ সকলো ক্ষেত্ৰতে কেয়াৰ কৰে যিজন মানুহে প্ৰেম মমতা বিশ্বাস আৰু আস্থাৰে মোক আৱৰি ৰাখিছে যিজন মানুহৰ সাহস আৰু প্ৰেৰণাতে মই জীৱনৰ পোহৰৰ বাট দেখিছোঁ জীৱনক যদি পোহৰাই তুলিব পাৰিছোঁ একমাত্ৰ মোৰ মানুহজনৰ বাবে কথাখিনি কৈ থ'লোঁ আৰু পিছত আজিৰ দিনটোতে এইখিনি কথা কোৱা ভাল হয়নে নহয় পিছত ক'লে সিমান আৰু ভাল নালাগিব যিহেতুকে আজি বিবাহ বাঢ়িকি আশীৰ্বাদ কৰিব সদায় যাতে এনেকৈ থাকিব পাৰোঁ জীৱনটোনো আৰু আছে কেইটা দিন থকা দিনকেইটা সকলোৰে লগত মিলি জুলি আন্তৰিকতাৰে পাৰ কৰিব পাৰিলেই হ'ল আৰু